কেতিয়াবা মনত পৰে কেনেকৈ ক্লাছত তোমাৰ ফালে চাই থাকোঁতে মোৰ ৰোল নম্বৰ পাৰ হৈ গৈছিল। এতিয়া ভাবিলে হাঁহি উঠে, কেনেকৈ হাঁহি ভৰা মুখখনিয়ে মোৰ মন মুহিছিল। তোমাক চাই হিয়া জোৰ কৰিছিলোঁ, নাজানো এয়া প্ৰেম আছিল নে তোমাৰেই মোহিনীবান। কাষত গৈ কথা পাতিবলৈ আৰু তোমাৰ হাঁহিটো ওচৰৰ পৰা চাবলৈ বৰ মন গৈছিল। হয়তো তোমাক ভাল পাই পেলাইছিলোঁ অলপ বেছিকৈ। এই হৃদয় বৰ অবুজ, পাহৰি যায় যে ভালপোৱাটো থাকে কিছুমান চৰ্ত। এই গৰীবে প্ৰেম কৰিবহে পায় কিন্তু প্ৰতিদান বিচাৰি নাপায়। যিমানেই সঁচা নহওক ভালপোৱাই প্ৰতিদান বিচাৰিবই, আৰু হয়তো তেতিয়াই প্ৰেম মৰহি যায়।